अबे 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 ये मारी दागे ये मारी मेट्रिक परीक्षार फलाफलक लई कोकराझारत उत्ताल परिवेश कोकराझारर सालाकाटीत अनुत्तीर्ण छात्र छात्रीये सब्यस्त करिले प्रतिबाद शनिबारे सालाकाटीत देखिबलै पुआ गल ए परिवेश प्रतिबादकारीक छत्रभंग दियाबलै आरक्षीये करिबलगिया हल लाठी चालना सालाकाटी उच्चतर माध्यमिक विद्यालयर एकांश अनुत्तीर्ण छात्र छात्रीये सब्यस्त करिछिल ए प्रतिबादी कार्यसूची परीक्षार फलाफलत विद्यालयर अध्यक्षय विसंगति करार अभियोग आनिछिल छात्र छात्रीसकले उल्लेख जे सालाकाटी उच्चतर माध्यमिक विद्यालयत मुठ 284 छात्र छात्री केवल मात्र 47 हाईस्कुल शिक्षान्त परीक्षात उत्तीर्ण हैछे जार बाबे एइदरे प्रतिबादमुखर होइ उठे छात्र छात्रीसकल और तार पासर परिस्थितिये एइ रूप लय 7/2021 तारिखत गोटेइ अहोमत मेट्रिकर जी रिजाल्ट फलाफल जी घटना हल ये फलाफल तो एक्चुअलि आम ए बी एम सी हिसाब से हतारजनक फलाफल हिसाब से मानने धारणा करूँ कारण ये फलाफले जिस छात्र छात्री शिक्षार्थी भाई जेखे प्रथम विभाग उत्तीर्ण हम किसुमान भाई द्वितीय स्थान पा সেই সকল শিক্ষার্থীসকলে আজি এই ফলাফলৰ পৰা কিন্তু বঞ্চিত হবলগা হৈছে তাৰ ফলস্বৰূপে আপোনালোকে দেখা পাইছে আজি কোকৰাঝাৰ জিলাৰ সালাকাটিৰ যেটো হাইস্কুল আছে সেই হাইস্কুলত যোৱাকালি ৰিজাল্ট মানে আউট হোৱাৰ লগে লগে ফলাফল ঘোষণা হোৱাৰ লগে লগে তাতে এটা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল তাতে মানে যিসকল ল'ৰা তেখেতসকলে মনত পুহি ৰাখিছিল আমি ফাৰ্ষ্ট ডিভিজন পাম কিছুমানে ছেকেণ্ড ডিভিজন পাম বুলি ভাবিছিল তাতে 284 ষ্টুডেণ্ট আছে কিন্তু মাত্ৰ 74 ষ্টুডেণ্ট তাতে পাছ কৰিছে বাকী গোটেইবিলাকক মানে ফেল দেখুৱাইছে তাতে অভিভাৱক বা যিসকল শিক্ষাৰ্থী আছে তেখেতসকলে আমাক অভিযোগ কৰিছে বা আমি চাইছোঁ আমাৰ ঘৰৰো মানুহ আছে যিসকল ষ্টুডেণ্ট ইতিমধ্যেই প্ৰথম বিভাগত উত্তীৰ্ণ হ'ব তেখেতসকলে আগতীয়াকৈ তেখেতসকলে মানে সৎফূৰ্তিভাৱে স্কুলত গৈছিল ৰিজাল্ট চাবৰ কাৰণে তাতে গৈ পেলাই দেখা পাল তেখেতসকলৰ ৰিজাল্ট ফেল আহিছে তেখেতসকলৰ ৰিজাল্ট বেয়া হৈ আহিছে তো তেতিয়াই মাষ্টাৰ বা সেই স্কুলৰ অভিভাৱক বা টিচাৰসকলক তেখেতসকলৰ গাৰ্জেনসকলে আলোচনা কৰিছিল তেখেত টিচাৰে কিন্তু কোনো ধৰণৰ এটা সমাধান দিব পৰা নাছিল আজি সেই এটা ইস্যুক লৈ সালাকাটিৰ সেই ষ্টুডেণ্টবিলাকে ছাত্ৰ ছাত্ৰীসকলে স্কুলত গৈ পেলাই টিচাৰক ডিমাণ্ড কৰিছিল যে আমাৰ এই যি মানে ৰিজাল্ট বা ফলাফল এনেকুৱা যে বেয়া হ'ল বেয়া হোৱাৰ মানে অন্তৰালত কি আছে সোধাৰ পিছত কোনো ধৰণৰ ৰিজাল্ট দিব নোৱাৰিলে ছাত্ৰবিলাকে অলপ মানে তেখেতসকলে প্ৰতিবাদ কৰিছিল প্ৰতিবাদ কৰাৰ ফলত সালাকাটি উপ আৰক্ষীৰ বিষয়াসকলে পুলিচ বিভাগে কি কৰিলে এই সৰু সৰু যিসকল মেট্ৰিক পৰীক্ষা দিয়ে আপোনালোকে নিশ্চয় জানে 15-16 বছৰীয়া বয়সৰ ল'ৰা ছোৱালী শিক্ষাৰ্থী তেখেতসকলে তেখেতসকলক মানে বৰ হিচাপে তেখেতসকলক অত্যাচাৰ কৰা হ'ল তেখেতসকলৰ যদুবদে লাঠি চালনা কৰা হ'ল আৰু লাঠি চালনা কৰি বহুতখিনি ক্ষতি কৰিছে ইতিমধ্যে আমি আপোনালোকক ভিজুৱেল দিছোঁ চাব আৰু সেই অঞ্চলৰ যিসকল গাৰ্জেন আছে অভিভাৱক আছে আপোনালোকে নিশ্চয় গৈ পেলাই চাব কেনেকৈ তেখেতসকলক অত্যাচাৰ কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলে মনত পঢ়ি ৰখা যি সপোন তেখেতসকলে ভাবিছে যে নহয় মই ফাৰ্ষ্ট ডিভিজন পাম বা ছেকেণ্ড ডিভিজন পাম সেইবিলাকে যদি ফেল মাৰে বা ফেল হৈ যায় বিফল হৈ যায় তেখেতসকলেতো প্ৰতিবাদ কৰিবই এইটো একদম 100% কথা আৰু তেখেতসকলে সেই সঁচা কথাখিনি ক'বলৈ যোৱাৰ পিছত এই সৰু সৰু ল'ৰা ছোৱালীবিলাকক যদি এনেকৈ অত্যাচাৰ কৰাটো আমি গৰিহণা দিছোঁ আমি ধিক্ষাৰ দিছোঁ পুলিচ প্ৰশাসনে কমচে কম ছাত্ৰ ছাত্ৰীসকলক বুজাব লাগিছিল তেখেতসকলক ভালকৈ বুজনি দিব লাগিছিল সেইটো নকৰি পেলাই তেখেতসকলে যদে মদে লাঠি চাৰ্জ কৰা কাৰ্যক আমি ধিক্ষাৰ দিছোঁ কোনো পৰ্যায়ে এনেকুৱা ঘটনা সংঘটিত হ'ব নালাগে মই এ বি এম চিৰ বিষয়বাবে হিচাপে এ বি এম চিৰ ফালৰ পৰা আমি দাবী কৰিছোঁ অসম চৰকাৰ তথা বি টি চি মানে শিক্ষা বিভাগৰ বিষয়াসকলক মই আহ্বান জনাব বিচাৰিছোঁ যিসকল ল'ৰা ছোৱালীয়ে ইতিমধ্যে তেখেতসকলে যিসকলে ডিমাণ্ড কৰিছে যে মই ফাৰ্ষ্ট ডিভিজন পাম তেখেতসকলৰ ক্লাছ 9 বা 10 যিসকলৰ ৰিজাল্ট ভাল আছে তেখেতসকলৰ ৰিজাল্ট আকৌ দুনাই যাচ কৰি পেলাই তেখেতসকলৰ ফলাফল আকৌ এবাৰ ঘোষণা কৰিব লাগে কাৰণ
তেখেতসকলে পাছ করব বলে ইতিমধ্যেই যি মনত সপন বহি রাখিছে সেই সপন তেখেতসকলে পূরা হব দিব লাগিব, পূরণ করিব লাগিব। কারণ এই ফলাফলে ছাত্র ছাত্রীর মনোবল দুর্বল করেছে, হতাশাত ভুগিবলগা হয়েছে, কিছুমান অভিভাবক ইয়ার এই ফলাফলে হতাশাত ভুগি আছে। আমি এবিএমসিরপরা দাবি করেছি অসম সরকারের ওসরত যি বোর্ড বনাই দিছিল এই রিজাল্ট মানে কিবা করার কারণে মূল্যায়ন করার কারণে, সেই বোর্ডক আমি আহ্বান জানাইছো যাতে যিসকল লড়া ছোৱালী শিক্ষার্থী উপযুক্ত শিক্ষার্থীয়ে এই রিজাল্টেরপরা উপযুক্ত মানে ফলাফলেরপরা বঞ্চিত হল, এই বঞ্চিত ছাত্র ছাত্রী সকলক যাতে মানে তেখেতসকল দুনই পুনরায় যাতে তেখেতসকলের রিজাল্ট মানে ভালক মানে চালি জারি চাই পেলায় তেখেতর মানে যি পাবলগা যি মানে ফলাফল সেই ফলাফলখিনি যাতে দিব পারে। ¡Gracias!